More. কথা এটা আছে এইজন মোৰ 8 নৱেম্বৰ বুলি ভাবি মোৰ ইমান YouTube channel লৈ আপোনালোক সকলোকে স্বাগতম জানাইছো আজি মই লৈ আহিছো আপোনালোকলৈ এটা বস্তু কিন্তু তাৰ আগতে মই এটা কথা কৈলো আজি মই ঘৰত অকলে অকলে বিৰাট মোৰ বৰ লাগিছে থাকি আসলে মোৰ হাহুমাও নাই নাম ঘৰলৈ গ'ল আৰু মোৰ শুৱালি মোৰ নিজৰ মা আছেহি মাও গৈছে নাম ঘৰলৈ সকলো নাম ঘৰলৈ গ'ল আজি ভাদ মাহৰ বছৰিকা হৰাই দিছে নাম ঘৰত তো মই যাব নোৱাৰিলো নামঘৰলৈ ভাবিছিলোঁ আপোনালোকক নামঘৰত নাম লোৱা অকণমান দেখাম বুলি কিন্তু সেয়া দেখাব নোৱাৰিলোঁ এটা চান্স আছিল ননন গৈছে নামঘৰলৈ তাইক মই ফোন কৰিছিলোঁ অকণমান তাইৰ দ্বাৰাই ভিডিঅ' কৰাই আনিম বুলি কিন্তু তাইক যেতিয়া ফোন কৰিলোঁ তেতিয়ালৈ আচলতে নাম সামৰিলে তো সেয়াও গ'ল এটা চান্স আপোনালোকক নাম শুনোৱাৰ আৰু ৰেচিপি দিব নোৱাৰিলোঁ যিহেতু শৰাই দিছে আমি নিৰামিষ খাওঁ সেয়েহে নাভাবিব এজনীয়ে যি টি বকি আছে ৰেচিপি নিদিয়ে তো কাৰণটো কৈ দিছোঁ সেইকাৰণে ৰেচিপি দিব নোৱাৰোঁ আৰু আজি দেখাই লৈছোঁ এইটো আপোনালোকক ভাবিলোঁ অকণমান দেখাই দিওঁ মইনো কি কি ইয়াৰৰিংছ পিন্ধোঁ এইবিলাক ইমান দেখুৱাবলগীয়া বস্তু নহয় তথাপিও আপোনালোকৰ লগত অকণমান শ্বেয়াৰ কৰি দিওঁ বুলি ভাবিলোঁ আৰু এইযোৰৰ লগত লকেট এটাও আছে অৱশ্যে চেইন আৰু লকেট এইটো মই 1 ইয়াৰ মানৰ আগতে লৈছিলোঁ অনলাইনৰ পৰা লৈছিলোঁ তেতিয়া 300 মান লৈছিল তেতিয়া পাহৰিলোঁ আৰু একজেক্ট দামটো এইযোৰ মই মামী এজনীৰ পৰা কিনি লৈছিলোঁ এইটো মোৰ ভাল লাগে কালাৰটো দেই মানে ইল্ল' কালাৰটো মোৰ ভাল লাগে অলপ লাইট হয় কিন্তু মোৰ খুব মৰম লাগে ফুলিযোৰ আৰু এইযোৰ হয় হেণ্ডমেড এইযোৰ লৈছিলে 100 ৰুপিজ বৰ বিশেষ দাম নহয় 100 ৰুপিজ এযোৰ হয় এযোৰ ভাল লাগে এযোৰ পিংক কালাৰ আৰু তলত হোৱাইট কালাৰ পাথৰ আছে এইটো এইযোৰ মই আনিছিলোঁ শ্বিলঙৰ পৰা শ্বিলং ফুৰিব গৈছিলোঁ তেতিয়া আনিছিলোঁ এইযোৰ আৰু এইযোৰ হ'ল হাজবেণ্ডে বাৰ্থডে গিফ্ট কৰিছিল দেই এইযোৰৰ লগত আকৌ ইণ্টাৰেষ্টিং কথা এটা আছে এইযোৰ হ'ল মানে কি মোৰ 8 নৱেম্বৰত বাৰ্থডে হয় আৰু মোৰ মানুহজনে আগদিনাখনেই মোৰ বাৰ্থডে বুলি অৰ্থাৎ 7 নৱেম্বৰত মোৰ মানে সিদিনাখন 7 নৱেম্বৰ দিনাখন মোৰ 8 নৱেম্বৰ বুলি ভাবি মোক বাৰ্থডে গিফ্ট কৰিলেহি কৈছে আৰু এইটো লোৱা বাৰ্থডে গিফ্ট হয় তাৰপাছত
হেপী বাৰ্থডে বুলি কৈছে আৰু মোৰ ইমান হাঁহি উঠিছে। মই কৈছোঁ কিয় আজিতো 7 নৱেম্বৰ হয় ন, 8 নৱেম্বৰ নহয় আজি। তো তেওঁ অকণমান লাজো পাইছে আৰু তেওঁৰ হাঁহি উঠিছে। তো সেইটোৱেই ইণ্টাৰেষ্টিং ঘটনা। আচলতে ফুলিযোৰ আপোনালোকক দেখাওঁতে মোৰ ঘটনাটো মনত পৰি গৈছে। বাৰ্থডে আছিল, পাঁচদিনাখন গিফ্ট পৰিলে, আগদিনা তো ভেৰি ফানি এইযোৰো হয় হেণ্ডমেড। এইযোৰ লৈছিলে 200 আৰু এইযোৰো হাজবেণ্ডে দিয়া হয়। এইযোৰ আচলতে কি হয় কেতিয়াবা তেওঁ যেতিয়া অকলে ওলাই যায় বজাৰলৈ তেতিয়া মোৰ কাৰণে কিবা এটা নহয় কিবা এটা আনে আৰু মানে আপোন মানুহবোৰে যেতিয়া সাধাৰণ বা সৰু কিবা এটাও দিয়ে মৰমত তেতিয়া সেইটো খুব বেছি মূল্যৱান যেন বোধ হয়। মৰমত দিয়া সৰু সৰু সাধাৰণ বস্তুবোৰে আমাৰ কাৰণে খুব ভাল লগা হৈ পৰে আৰু আপোনালোকৰো চাগে তেনেকৈ খুব ভাল লাগে। এইযোৰ মোৰ বা এগৰাকীয়ে দিছিলে, মোৰ আপাৰ ছোৱালী, তাই দিছিলে এইযোৰ। এই ফুলিযোৰ মোৰ কিন্তু খুব মৰম লাগে দেই, এই পাথৰকেইটা যে মোৰ খুব ভাল লাগে। আচলতে নিজৰ মানুহবোৰে দিয়া যায় সেইকাৰণে ভাল লাগে চাগে। আৰু এইযোৰ হ'ল বগা, তলত আছে গ্ৰীণ গ্ৰীণ এনেকুৱা পাথৰ। তো এইযোৰ আনিছিলোঁ নামঘৰলৈ বগা সাজৰ লগত মিলাই পিন্ধি যাবলৈ। তো এইযোৰ মোৰ খুব কিউট কিউট লাগে ফুলিযোৰ, সৰু সৰুকে খুব মৰম লাগে। আৰু এইবিলাক আচলতে ড্ৰেছৰ লগত মিলাই পিন্ধিলে খুব ভাল লাগে দেখিবলৈ। এইযোৰ খুব বিশেষ এটা দাম নহয় এইবিলাক, তথাপি ভাল লাগে। এযোৰ হ'ল এইযোৰ, এইযোৰ চিম্পুলকে মুগাৰ কাপোৰৰ লগত পিন্ধিলে ভাল লাগে দেখিবলৈ, মই পিন্ধিছোঁ। আৰু এইযোৰো হাজবেণ্ডেই দিয়া হয়, তেওঁ মোলৈ মাজে মাজে কিবা এটা লৈ আনে। তো মোৰ ভাল লাগে এই সৰু সৰু টিকলা টিকলা বস্তুবোৰ, খুব মৰম লাগে। আৰু এইযোৰ হয় বটম হয়, এইযোৰ মোক ননন্দে গিফ্ট কৰিছিল। ভাল লাগে, কালাৰটো ভাল লাগে। তো সেয়াই মোৰ আজি ইয়াৰিং কালেকশ্যন, বৰ বিশেষ এটা নাই, আজি একো স্পেচিয়েল নাই আপোনালোকক দেখুৱাবলৈ। তো ক'লোৱেই কি কাৰণে আজি ৰেচিপি দিব নোৱাৰিলোঁ, আৰু কিবা এটা বনাম বুলি ভাবি আছোঁ কিন্তু গৰমৰ কাৰণে বনাবলৈ একেবাৰে মন যোৱা নাই। তো যেতিয়া মই ৰেচিপি বনাম আপোনালোকৰ লগত নিশ্চয় শ্বেয়াৰ কৰিম। তেতিয়ালৈকে বাই বাই, আৰু নেক্সট ভিডিঅ'ত আপোনালোকক পুনৰ লগ পাম। আপোনালোকে মোৰ ভিডিঅ'বোৰ চাব আৰু চাই কেনেকুৱা পাইছে ভিডিঅ'বিলাক লাইক কৰিব, কমেণ্ট কৰিব, আৰু যদি মোৰ চেনেলটো নতুন তেন্তে ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব। আৰু তেন্তে আজিলৈ বাই বাই, নেক্সট ভিডিঅ'ত পুনৰ লগ পাম। তো